Hello everyone, welcome to my YouTube channel Bante Ideas. So friends, etiya notun bosor ahi ase aru notun bosoror upolokkhe apnarok sokoloke mor folor bora notun bosoror shubhechha gyapon korilo. Notun bosoror upolokkhe moi eta recipe share korilo. Ei recipe tu khai khubei tasty lage aru etu recipe bonowa bohut easy. Keneke banalo aha friends, ami video tu arambho koru. সবসে প্রথমতে গেছত এখন প্যান বহাইছো আর প্যানখন গরম হইছে ইয়াত মই 2 চামচ ঘি দিম ঘিখিনি অলপ লাড়ি দিছো এয়া মই দেড় বাটি সুজি ভাজিবলৈ দিম সুজিখিনি লাড়ি সারি ভাজি আছো আধা চামচ দিম নিমখ নিমখ দিলে সোৱাদটো আৰু ভাল লগা হয় সেইবাবে নিমখ দিছো আৰু অলপ লাড়ি সারি দিছো নিমখখিনি হৈছে সুজিখিনি এই সুজিখিনি বেছি রং সোমা হওয়াকৈ নাভাজো বা সুজি কেছে ভাগটো থাকিব নালাগে এদিন মই এক বাটি নারিকল নারিকলখিনি ভালদরে মই শুকি ভাজি লৈছিল আৰু নারিকলখিনি হৈতে এতিয়া কিছু সময় এনেদৰে ভাজি থাকে নারিকল গিলে খোৱাটো বহুত ভাল লগা হয় এদিন মই গাখীৰ অলপ অলপ কৰি গাখীৰ দি সুজিখিনি লাৰি ভাজি থাকে এনেদৰে ফ্রেন্ডস এনেকৈ সুজির পিঠা বনাই খাই খুবই ভাল লাগে আর বহুত ইজি হয় আর দেখিছে এতিয়া আমার সুজিখিনি প্যানখন এৰিব যদি ধৰিছে আৰু মই সুজিখিনি লো মিডিয়াম ফ্লেমত ভাজি আছিল এতিয়া মই এটা বাসন লৈছো আৰু ইয়াত মই অকমান তেল সানি লম দেখিছে আমার সুজিখিনি ভজা হৈছে আৰু এতিয়া মই সুজিখিনি ইয়াত নমাই লম দেখিছে এতিয়া মিশ্রণখিনি কিছু সময় হাতেরে মলিন হওয়ালৈকে মারি থাকে দেখিছে ফ্রেন্ডস দেখিছে কি ধুনীয়াকৈ মারি লওয়া হল এতিয়া মিশ্রণখিনি মই পিঠার এটা শেপ দিম এইখন মই গোল আকারত বনাম পিঠা দেখিছে এনেকৈ যিকোনো পিঠাৰ শেপ দিব পাৰে মই এইখন দিছোঁ লম্বা চাইজত চমচমৰ নিচিনা এটা শেপ দিছোঁ এনেকৈ বাকীকেইখন পিঠাও বনাই ল'ম দেখিছে ফ্ৰেণ্ডছ গোটেইকেইখন পিঠা বনাই লোৱা হ'ল এয়া মই গেছত এখন পেন বহাইছোঁ আৰু পেনখন গৰম হৈছে ইয়াত মই এক লিটাৰ গৰু গাখীৰ গৰম হ'বলৈ দিম আৰু গাখীৰখিনি মই হাই ফ্লেমত উতি ল'বলৈ দিম এনেদৰে আৰু দিম এক বাটি চেনি চেনিখিনি সৈতে গাখীৰখিনি লাৰি চাৰি উতলিবলৈ দিম ইয়াত দেখিছে গাখীৰখিনি উতলিবলৈ ধৰিছে আৰু মই এতিয়া গেছৰ ফ্লেমটো ল' কৰিম আৰু ইয়াত দিম মই তিন চাৰিটা ইলাচি আৰু ইলাচিখিনি মই অলপ পিচি লৈছোঁ আৰু এতিয়া গাখীৰখিনি লাৰি থাকিম যাতে পেনখনত লাগি নধৰে এনেদৰে গাখীৰখিনি লাৰি থাকিব লাগিব এতিয়া আমাৰ গাখীৰখিনি গাঢ়া হৈছে আৰু মই ইয়াত এখন এখন পিঠা তে গাখীৰখিনি দি দিম দেখিছে এনেকৈ গোটেইকেইখন পিঠা দিম আমাৰ গোটেইকেইখন পিঠা দিয়া হ'ল আৰু গাখীৰখিনিৰ সৈতে পিঠাখিনি কিছু সময় আৰু উতলিবলৈ দিম দেখিছে এয়া পিঠাখিনি কিছু সময় গাখীৰখিনিৰ সৈতে উতলাই থাকিম আৰু মই 5 মিনিটৰ বাবে ঢাকনিখন দিম 5 মিনিট হ'ল ঢাকনিখন গুচাই চাম দেখিছে কি ধুনীয়া এটা ক্ৰিমি টেক্সাৰ হৈছে আৰু একেবাৰে ৰসমলাইৰ নিচিনা দেখা দিছে আৰু এই পিঠা খাবলৈ খুবেই ভাল লাগে খায়ে মুখত পমি যোৱা নিচিনা যদি ফ্ৰেণ্ডছ এনেদৰে বনাই খোৱা নাই তেতিয়াহ'লে এবাৰ নিশ্চয় ট্ৰাই কৰি চাব আৰু যদি মোৰ পিঠাৰ ৰেচিপিটো চাই ভাল পালে তেতিয়াহ'লে ফ্ৰেণ্ডছ প্লিজ ৰেচিপিটোটো লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব মোৰ কিবা নতুন ৰেচিপি ভিডিঅ' আহিলে সবচে প্ৰথমতে নটিফিকেশ্যনটো পায় আজিৰ ভিডিঅ' দেখিলে আমাৰ ইমানেই আৰু এটা নতুন ভিডিঅ' লগ কৰাৰ কাৰণে বাই বাই